আপোনা হ'বলৈ আজি দ্বিতীয়টো কবিতা আগবঢ়াইছোঁ। গুৰুজনাৰ গুণ বৰ্ণনা কৰিব পাৰে কোনে, তথাপি তেৰাৰ গুণ দিয়া বৰ্ণনাতেই আমি আনন্দিত হৈ থাকোঁ। অজানিতে হৈ যোৱা অপৰাধ আপোনাসবে নিজ গুণেই মাৰ্জনা কৰিব। কৃষ্ণ কবিতাৰ শিৰোনাম শ্ৰীমন্ত শংকৰ গুণ মহিমা। গ্ৰন্থ প্ৰকাশক প্ৰচাৰক সংৰক্ষক গদ্য সাহিত্যৰ জনক কীৰ্তন ঘোষা ৰচক ভাগৱতৰ ৰচক সংকলক ভাগৱত বক্তা প্ৰচাৰক তত্ত্ব উদ্ভাৱক ভাগৱত ধৰ্ম দান কৰোঁ অনুশীলক সাংস্কৃতিক স্থাপন কৰোতা শিল্প কলাৰ নৱৰূপ দিওঁতা নামঘৰ মণিকূট স্থাপন কৰোতা সমাজৰ আকৰ্ষক সমাজ সংগঠক দলিত নিষ্পৃষিত উদ্ধাৰক নাৰী মুক্তিৰ প্ৰথম প্ৰবক্তা সমস্ত জাতি উপজাতিক ত্ৰাণকৰ্তা সকলোকে সম অধিকাৰ প্ৰদান কৰোতা ধৰ্ম নিৰপেক্ষতা মত প্ৰতিষ্ঠা কৰোতা শিশুৰ নৈতিক উন্নতিৰ ব্যৱস্থা কৰোতা সমগ্ৰ বিশ্ব মানৱক মৌলিক বিপ্লৱেৰে উদ্ধাৰ কৰোতা কীট পতংগ পৰ্যন্ত সমভাৱ গছ লতা প্ৰতি প্ৰেমভাৱ প্ৰকৃতি ৰক্ষক শুদ্ধ খাদ্য গ্ৰহণৰ পথ প্ৰদৰ্শক দুৰ্নীতি নাশ কৰোতা সত্যৰ প্ৰতিষ্ঠাপক সৎ পথেৰে সহস্বৰ পথ প্ৰৱৰ্তক বেংক ব্যৱস্থাৰো প্ৰৱৰ্তক কৰ্ম সংস্কৃতিকৰ প্ৰতিষ্ঠাপক লোক সংস্কৃতিক কৃষ্ণ সংস্কৃতিলৈ পৰিৱৰ্তন কৰোতা কৃষি বয়ন কুটি শিল্প কৰ্ম সংস্কৃতি কৰোতা দেশৰ পৰম শ্ৰদ্ধা জ্ঞান কৰা ভাৰতবৰ্ষৰ প্ৰতি অকৃত্ৰিম প্ৰেম কৰা অসম অসমীয়া এটিও দায়বদ্ধতা প্ৰকাশ কৰা বহু ভাষা অধিকাৰী হৈও মাতৃভাষাৰ আজীৱন সাধক প্ৰতিষ্ঠাতা অসমীয়া ভাষা চিৰকাললৈ ক্ষয় হ'ব নোৱাৰাকৈ পৰিচয় প্ৰদান কৰোতা সাংসাৰিক ধৰ্ম পালন কৰোতা আদৰ্শ পালনত আপোচহীনতা সমস্ত পুৰুষৰ সমাজক পিতৃ মান্য দেউতা স্ত্ৰী জাতিক মাতৃ জ্ঞান কৰোতা নিষ্কুল উদ্ধাৰ কৰোতা যুগ ধৰ্ম প্ৰচাৰ কৰা ভক্তি ৰহস্য ভেদ ভাঙি জীৱৰ মুক্তিৰ পথ দি পৰ ধৰ্ম হিংসা নকৰা গীতাৰ সাৰ সংগ্ৰহ কৰি কৃষ্ণক শুদ্ধৰূপে দাঙি ধৰা কৃষ্ণ।